Hello guys, welcome back to the channel. Happy Independence Day, soboke. Moi mari asu solo ride etia Bhorajuli goi asu. Logar bilak akote tate goi paye gol. Black to dekha paise eneka pani loisu. Eta tate goi apni khana sana ase. Khana sana kham pray. Hai dekha akole ki hoy? Dekhai asu Bhorajuli gute river crossing ase eblaku dekham. Mur mobile or teneke stand eku nai. Holo moi jikini paru ekini moi dekham paru. Hai dekha akole ki hoy? Guys moi etia musica paisu. Dekha paisu sobhale bagan. Ekhon ghorotu eneka nai jot tiranga nai ebar sobote tiranga choli ase. Moi yate mur bike ot logai loisu goi asu etia. Bhorajuli goi asu tate aji picnic ase picnic kham. 15august আজি 75 years হৈ গ'ল আমাৰ ইণ্ডিয়া ফ্ৰীডম হৈ যোৱা তাৰ কাৰণে এটা সৰু সুৰা এটা ৰাইড কৰিছোঁ চাই থাকক আগলৈ কি হয় তাতে গৈ পিনি এতিয়া আমি মুৰ্গী চুৰ্গী আনিছোঁ এইবিলাক গৈ বনাম বনাই মেলি একেবাৰে তাতে খাম গা চা ধুম এইবিলাকো দেখাম আপোনালোকক চাব আজি মজা লাগিব আজি গাইজ Bhorajuli আৰু বেছি দূৰ নাই এই পাহাৰটোৱে হয় Bhorajuli তাতে গৈ আছোঁ আমি এতিয়া Guys, Bhorajuli আহি পাই গলো দেখা পাইছে আসলে গাড়ি এখন যোনটো গৈ আছে এইখিনি সোমোৱাৰ লগে লগে এইখিনি গোটেই Bhorajuli ৰাস্তাটো ইয়াৰ পৰা বহুত বেয়া আগত গৈ দেখাই আছোঁ কি হয় ৰিভাৰ ক্ৰছিং আছে গোটেই এইখিনি পাৰ হ'ব লাগিব তাৰপিছত তাতে জেগাত গাইজ Bhorajuli আহি পাই গ'লোঁ ইণ্ডিয়া ফ্লেগ ইয়াতো হিলাই দিছোঁ গোটেই এইফালে স্কুটি লৈ গৈ আছিলে কেইজনমান লগৰবিলাক কোনফালে বহিছে এতিয়ালৈকে মই আহি পাইছোঁহি মাত্ৰ তাকে চাব লাগিব এতিয়া কোনফালে গৈছে Bhorajuli জেগাটো বহুত ডাঙৰ দেখিবলৈও কি ধুনীয়া মই জেগাত এতিয়া আহি পাই গ'লোঁ Bhorajuli যোনটো জেগাত আমি ইয়াতে আছিলোঁ ইয়াতে খানা চানা বনি আছে মাংস ৰেডি হৈ আছে ৰান্ধনি গান বাজাই গান চান এনেই সৰু সুৰাকৈ লৈ আহিছিলোঁ ডেক এটা এইটো বাজি আছে ইয়াতে ইহঁতে ইয়াতে বহি আছে চাহ লৈ আছে বহুত ৰ'দ দি আছে ৰ'দটো কেনেকৈ দিছে চাই লওক বতৰটো ডাৱৰটো চাবলৈ কিন্তু বঢ়িয়া লাগি আছে বাইকটি আমি ইয়াতে থৈ দিছোঁ বঢ়িয়াকৈ Never break, always fight, never quit, do it right, play the game, win it life, have no shame, there's no time, feel the pain, live the grind, I could change, in my mind, pick a lane, commit and climb, the only way, to win at life, I never miss, that's fact, taking big swings, each hand in the back, put me in the ring, you'll go out in পানীত ডুবি মৰি আছে এইবিলাক পানী খেলি পোৱা নাই এইবিলাক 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 হলি মলি আপোনালোক আহিছ কি I just do that's fact and I don't feel no shame It's a mood you lack, I go crazy Nah, but I ain't lazy Track after track, I work on the shit daily Pass me the jack, right as fuel, got me hazy About to unpack all these things I've been chasing I've got visions in my head Like memories after death To be a legend instead Of something you can forget I'm living up at
every breath. I'd rather lead than be led. I'll feel the seeds as I spread with every word that I've said. Guys, it is 8 বাজি পার হৈ গল তো ইয়াতে আমি খানা সানা খালো তো দেখা পাইছে সকে সাধু ফালে পাহাৰ হেতু ফাল সব কম হয় এই ফাল সব অরুণাচল অরুণাচল ফালে পাহাৰ আছে বাইক দেখা পাইছে এটো আমি ইয়া পা উলাম আৰু বেছি আৰু ভিডিওটো লম্বা নকৰো আজি মানে হল আৰু ভিডিও অলমান যদি পাৰো আৰু ভিডিও দেখাম নহলে ইমানটো শেষ কৰি দিম আৰু গাইজ এইমাত্ৰ মই এইটো ৰিভাৰ ক্ৰছিং কৰি আহিলোঁ তো এতিয়া বাকী যোনবিলাক লগৰ আছে সিহঁতে আহি আছে এজন এজনকে চাই থাকক ঐ ভাই ইফালে দি আহা ইফালে দি আহা ইফালে উল্টা ফালে আহিছা এইটো নেক্সট এইটো আমাৰ লগৰ নহয় এইটো বেলেগ কোনোবা আহি আছে পাৰ্টি মজা ভাই আমি ওলাই আহিলোঁ এইফালৰ পৰা বাইক এক দুই তিনি চাৰি পাঁচ ইফালে ছয় আৰু আৰু আহি আছে নেকি বাই আৰু এটা আহি আছে ন গাইজ তো মই লগৰবিলাকৰ পৰা অকণমান আগুৱাই আহি গ'লোঁ সিহঁতে আহি আছে দেখা পাইছে চাগে লাইট জ্বলি আছে ইফালে তো ইয়াতে বহুত ডাঙৰ এটা ৰিভাৰ ক্ৰছিং আছে দেখা পাইছে পানী কেনেকৈ গৈ আছে ইয়াতে আগতে এইটো ইয়াতকৈ আৰু ডাঙৰ আছিলে সেইফালে দেখা পাইছে চাগে এনেকৈ কিবা কিবি বনাই ইয়াতে পানীৰ ফ্ল'ৰ যোনটো আছিলে সেইটো কমাই দিলে এতিয়া ইয়াতে চাগে ডাঙৰকৈ দলং এটা বনাব আগতে এই কাঠৰ দলং আছিলে এই কাঠৰ দলঙত এতিয়া চাইকেলো পাৰ হ'ব নোৱাৰে মানুহে যেনে তেনে খোজকাঢ়ি পাৰ হয় তো আহি আছে লগৰবিলাক পানীৰ মাজত দি যাব লাগিব চাই থাকক প্ৰথমতে আহিছে প্লেটিনা প্লেটিনা আৰামত পাৰ হৈ গ'ল হৈ গ'ল স্কুটি দিও ধেৰ আহিছে চবে মোনা চোনা ইমানখিনি আমাৰ লগৰ আছিলে আমি চবে ওলাই দিছোঁ আৰু ইয়াৰ পৰা এতিয়া গৈ থাকোঁ তো আগলৈ গৈ পিনি দেখাই আছোঁ আৰু আমি বহুত আগত আহি পাই গ'লোঁ এইফালে দেখি পাইছে বুলেট এটা পূৰা চমকি আছে বুলেট এইফালে লগৰবিলাক এতিয়ালৈকে আহি পোৱা নাই লাইন লাইন আহি আছে এইটো চাগে সিহঁতেই হয় পূৰা পিকআপ দি আহিছে দেখোন আৰু দুজন আহি আছে ইহঁতে বহুত দূৰত আছে তো ইহঁতে লাহে লাহে আহি আছে ইহঁতৰ মানে বাইকটোও বেছি হেভি নহয় তো 100cc মানৰ বাইক হয় প্লেটিনা চিটিনা এইবিলাক বাইক হয় তো লাহে লাহে আহি আছে সিহঁতে আহি থকালৈকে আমি ইয়াতে অকণমান ৰখি পিনি এতিয়া আমি মিজিকা পাইছোঁ এতিয়া মোৰ চকুটিটো মই ভালকৈ দেখা পোৱা নাই হ'লেও ইয়াতে নদীটো আপোনালোকে দেখা পাইছে চাগে এইটোৱে মিজিকা নদী হয় তো এই গছটোৰ তলত আমি ৰখি আছোঁ এইফালেদি গাড়ী ঘোঁৰা আহি আছে চাই থাকক আগলৈ কি হয় আৰু ভিডিঅ'টো ব্লগটো মই বেছি মানে লম্বাকৈ নবনাওঁ বুলি ভাবিছোঁ আৰু ঘৰ ঘৰ পোৱাৰ আগে আগে অলপমান মই ব্লগটো বনাই পিনি আপলোড কৰি দিম বুলি ভাবিছোঁ তো এইফালৰ পৰা গৈ আছোঁ
I never miss that fact. Taking big swings, put your hand to the bat. Put me in the ring, you'll go out in a bag. Cause I sing what I mean and I bring it to the mad light. আমার গাড়ি ইয়াতে রখাই থা আছে, এই মোট বাইক হয়, এই মোট লগর শুভম, তার বাইক বুলেট, তার আগফালে প্লেটিনা এখন কেউ আহি আছে এফালে গাড়ি। আমি মিজিকা আহি পাই গেলো, দেখা পাইছিলে গোটেই নদীবিলাক। বুলেট 350 ক্লাসিক, স্টার্টৰ আওয়াজটো শুনি লওক এবার। গাইজ আহি আছে এতিয়া লগৰীয়া বিলাক, এজন এজনকে লাহে লাহে সবাই ঘৰ গৈ আছে। ভিডিঅ'টো আজি ইমানতে শেষ কৰিছোঁ। গাই যদি ভাল লাগিছে লাইক আৰু শ্বেয়াৰ কৰি দিব, ছাবস্ক্ৰাইব কৰিবলৈ একদম নাপাহৰিব। ইমান ৰাতি কষ্ট কৰি আপোনালোকক ভিডিঅ' বনাই দেখাই আছোঁ, তো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। থেংক ইউ।